Good morning, students. আজি মই তোমালোকক ইংলিছৰ Lesson-4 কাইণ্ডনেছ চেপ্টাৰটোৰ ওপৰত ক'ব গৈ আছোঁ। চ' প্ৰথমতে আমি জানিব লাগিব যে কাইণ্ডনেছ মানে কি হয়। কাইণ্ডনেছ মানে হ'ল দয়া। চ' এতিয়া চোৱা কি লিখা আছে, ডু ইউ হেভ পিপল কামিং টু ইয়ৰ হাউচ টু চেল ডিফাৰেণ্ট থিংছ, যে তোমালোকৰ ঘৰত কিছুমান মানুহ আহেনে কিছু বস্তু সামগ্ৰী লৈ বিকিবৰ কাৰণে। ইন গ্ৰুপছ শ্বেয়াৰ ইয়ৰ এক্সপিৰিয়েঞ্চেছ অফ হাউ ইউ ফিল এবাউট ছাচ পিপল, ডু ইউ অফাৰ দেম টি। আৰু তোমালোকৰ গ্ৰুপত মানে আলোচনা কৰিব দিছে যে তোমালোকে তোমাৰ মানে অনুভৱ কেনেকুৱা হয় তেনেকুৱা মানুহবিলাকক লগ পায় আৰু যেতিয়া তোমালোকৰ ঘৰত আহে আৰু তুমি তেনেকুৱা তেখেতসকলক চাহ খাব দিয়ানে। Here is a story about a family who was visited by two Kashmiri vendors and what happened between them. So ইয়াত এটা কাহিনী আছে এটা পৰিয়ালৰ, য'ত মানে দুজন কাশ্মীৰী ভেণ্ডৰ মানে কাশ্মীৰী বেপাৰী আহিছিলে আৰু ভিজিট কৰিছিলে, আৰু মানে ইহঁতৰ মাজত কেনেকুৱা ধৰণৰ আলোচনা হৈছিলে, কি ধৰণৰ কথা পাতিছিলে, সেইবোৰৰ ওপৰত কাহিনীটোত দিয়া আছে। আৰু এতিয়া চাওঁ কি লিখা আছে যে এভৰি ইয়াৰ when the rainy season comes to an end and winter is about to begin, Kashmiri vendors arrive at the city. So প্ৰত্যেক বছৰে যেতিয়া বাৰিষাৰ ছিজনটো শেষৰ পিনে আহে আৰু ঠাণ্ডাৰ বতৰ আৰম্ভ হ'ব, মানে আৰম্ভ হোৱাৰ ইয়াত পদ্ধতিত থাকে আৰু তেতিয়া কাশ্মীৰী ভেণ্ডৰ্ছ মানে কাশ্মীৰী বেপাৰীহঁত চহৰলৈ আহে আৰু they travel around the city to sell their handcrafted shawls, purses, blankets and even carpets. So ইহঁতে মানে চহৰত ঘূৰি ফুৰি থাকে, ইহঁতৰ নিজৰ হাতেৰে বনোৱা শ্বল হওক, পাৰ্চ, ব্লেংকেট এইবোৰ বিকিবৰ কাৰণে। আৰু ইট ইজ এ হাৰ্ড লাইফ ফৰ দিজ ভেণ্ডৰ্ছ, আৰু তেওঁলোকৰ কাৰণে এইটো এটা পৰিশ্ৰমী জীৱন হয় আৰু কঠিন জীৱন হয়। নেক্সট চোৱা কি লিখা আছে, দেয়াৰ হাৰ্ডশ্বিপ ডাজ নট এণ্ড উইথ দেয়াৰ লং জাৰ্ণি ফ্ৰম কাশ্মীৰ টু দ্য চিটি, যে ইহঁতৰ পৰিশ্ৰমৰ সেইটো মানে কাশ্মীৰৰ পৰা চহৰলৈ অহা সেই জাৰ্ণিটোতে মানে শেষ নহয়। ইনফেক্ট ইট ইজ জাষ্ট দ্য বিগিনিং, সেইটো মানে এটা আৰম্ভহে। দে ষ্টে এট চিপ হোটেলছ এণ্ড ৰোম এৰাউণ্ড দ্য চিটি ষ্ট্ৰীটছ অল ডে, তেওঁলোকে কম দামী হোটেলত থাকে আৰু থাকি কেনে গোটেই দিনটো ৰাস্তাই ফুৰি থাকে আৰু চহৰৰ ৰাস্তা দি ঘূৰি ফুৰে। দে আৰ বেণ্ট উইথ দ্য লোড অন দেয়াৰ বেগছ, আৰু ইহঁতৰ পিঠিত যোনটো বোঝা থাকে আৰু সেইটোৰ কাৰণে ইহঁতৰ অলমষ্ট বেণ্ট হৈ যায়, অলপ হালি যায় অলপ। শ্বাউটিং দেয়াৰ ৱেৰ দে লুক ফৰ বায়াৰ্ছ, আৰু তেওঁলোকে মানে তেওঁলোকৰ সামগ্ৰীবিলাক বিকিবৰ কাৰণে তাৰ কাৰণে চিঞৰি থাকে আৰু গ্ৰাহকৰ কাৰণে, যাতে ইহঁতৰ পৰা কোনোবাই কিনে আৰু বস্তুবোৰ। I would have never known all this if it were not for a chance meeting with a couple of Kashmiri vendors at my brother-in-law's house. So মই এই লেখকে কৈছে আৰু যে মই এইবোৰৰ কথা গমেই নাপালোঁ হয় যদি তেনেকুৱা মানে কাশ্মীৰী বেপাৰী ইহঁতৰ আমাৰ ভিনদেউৰ ঘৰত যদি নাহিলে হয় তেন, য'ত মানে দুজন ভেণ্ডৰ আহিছিলে আৰু কাশ্মীৰী ভেণ্ডৰ্ছ। We were seated in my brother-in-law's veranda when two Kashmiri vendors who looked like father and son came in. আমি যেতিয়া বহি আছিলোঁ আৰু আমাৰ ভিনদেউৰ বাৰান্দাত,
তেতিয়া দুজন কাশ্মীৰী বেপাৰী আহিছিলে ইহঁতক দেখি কেনে লাগিলে এনেকুৱা যেন এজন দেউতা হ'ব দেউতা নিচিনা লাগিলে আৰু এজন পুতেক হ'ব আৰু The younger man carried a bundle on his back while the other, frail and old, called attention to their wares in a sufficiently loud voice. Kashmiri shawls. So, যোনটো দেখাত অলপ ডেকা আছিলে আৰু তেওঁৰ পিঠিত মানে বাণ্ডেল আছিলে আৰু আনজন ব্যক্তি তেওঁ মানে অলপ বয়সস্থ আছিলে আৰু চিঞৰি আছিলে জোৰে জোৰে যে কাশ্মীৰী শ্বল এইবোৰ লাগে নেকি আৰু I was surprised when my brother-in-law called the vendors in. মই অলপ আচৰিত হ'লোঁ যেতিয়া মোৰ ভিনদেউৱে এই বেপাৰীহঁতক ভিতৰত মাতিলে আৰু I was sure that he needed nothing from them. মই অলমষ্ট মানে চিয়'ৰ আছিলোঁ যে ভিনদেউৱে চাগে একোৱে নিকিনে সিহঁতৰ পৰা একোৱে নালাগে But he began examining their shawls and short jackets. কিন্তু ভিনদেউৱে মানে ইহঁতৰ আনা শ্বল বা শ্বৰ্ট জেকেটছ এইবোৰ চেক কৰি আছিলে আৰু চাই আছিলে His wife, my sister, who was in the kitchen, got busy making tea. আৰু ভিনদেউৰ মিছেছ মানে মোৰ বাইদেউ তেওঁ মানে কিটচেনত আছিলে চাহ বনাই আছিলে আৰু She knew that her husband would not buy anything from vendors. আৰু তাইও গম পাইছিলে মানে বাইদেউও গম পাইছিলে যে তেওঁৰ হাজবেণ্ডে গিৰেকে মানে এই বেপাৰীহঁতৰ পৰা একো নিকিনে আৰু I felt sorry for them. মোৰ তাৰমানে ইহঁতৰ কাৰণে দুখ লাগিল আৰু বেয়া লাগিল When my brother-in-law asked me to buy something, I politely declined. আৰু যেতিয়া মোৰ ভিনদেউৱে মোক কিবা কিনিব ক'লে মই তেতিয়া মানা কৰি দিলোঁ আৰু He then started chatting with the vendors about their families and their homelands. আৰু ভিনদেউৱে তেতিয়া ইহঁতৰ বেপাৰীহঁতৰ লগত ইহঁতৰ পৰিয়ালৰ বিষয়বিলাক আৰু ইহঁতৰ ঠাইৰ বিষয় য'ৰ পৰা আহিছে সেইবোৰৰ ওপৰত ইহঁতৰ লগত আলোচনা কৰি আছিলে আৰু As they narrated the details of their different lives, I felt sad and guilty at being a party to such behavior. যেতিয়া মানে ইহঁতে মানে নিজৰ কাহানী এইবোৰ কৈ আছিলে আৰু তেতিয়া মোৰ দুখ লাগিছিলে আৰু মোৰ অলপ বেয়া লাগিছিলে যে মই এনেকুৱা চিটুৱেশ্যনত এতিয়া আছোঁ আৰু যে এনেকুৱা এটা পাৰ্টত আছোঁ আৰু পাৰ্টিটোত But my brother-in-law suddenly called out to his wife and asked her to serve the visitors something to eat since they would be hungry. আৰু মোৰ ভিনদেউৱে হঠাৎ মিছেছক মাতিলে আৰু ইহঁতক কিবা খাবৰ কাৰণে দিব ক'লে আৰু কাৰণ ইহঁত নিশ্চয় ভোকত আছিলে আৰু She quickly brought some food into the veranda. আৰু মোৰ বাইদেৱে আৰু সোনকালে কিবা খাবৰ কাৰণে লৈ আহিলে আৰু বাৰান্দালৈ The vendors hesitated initially but agreed to eat when my brother-in-law insisted. তো প্ৰথমতে বেপাৰীহঁতে খাব বিচৰা নাছিলে কিন্তু যেতিয়া মোৰ ভিনদেউৱে ক'লে আৰু তেতিয়া খালে আৰু After a hearty meal, they left, promising to bring better things next year. আৰু ইহঁতৰ খাদ্যটো খাই ইহঁতে গুচি গ'ল আৰু প্ৰমিছ কৰি গৈছিলে যে পিছৰ বছৰত তেওঁলোকে আৰু ভাল সামগ্ৰী লৈ আহিব আৰু বস্তু বাহিনী লৈ আহিব আৰু It was then that my brother-in-law spoke to me. আৰু ইহঁতে যোৱাৰ পিছত আৰু তাৰপিছত মোৰ ভিনদেউৱে মোক ক'লে আৰু I am well aware of the hardships faced by these Kashmiri vendors, he said, as I looked at him, still confused. যেতিয়া ভিনদেউৱে ক'লে আৰু যে এই কাশ্মীৰী বেপাৰীহঁতৰ যে কিমান পৰিশ্ৰম কৰিব লাগে মই ভালদৰে জানো আৰু
আৰু মই অলপ মানে ভিন্দৰ পিনে চাই অলপ কনফিউজ হৈ আছিলোঁ আৰু They eat in the morning and spend the rest of the day roaming around the city on foot, hungry and thirsty. এই কাশ্মীৰী বেপাৰীহঁতে ৰাতিপুৱা খায় আৰু গোটেই দিনটো চহৰত ঘূৰি ফুৰি থাকে একো জোতা চোতা নিপিন্ধাকৈ অকল ভৰি আৰু বা এতিয়া জোতাৰ কথা কোৱা নাই ইমান চাগে মানে কৈছে আৰু যে খোজকাঢ়ি ঘূৰি ফুৰি থাকে আৰু মানে ভোকতো থাকে আৰু ভালকৈ চাগে সময়মতে পানীও খাব নাপায় আৰু When I saw them, I wanted to offer them food. আৰু যেতিয়া মই সেইকাৰণে ইহঁতক দেখা পালোঁ মই ইহঁতক কিবা খাব দিব বিচাৰিলোঁ বাট দে হেভ দিয়াৰ প্ৰাইড কিন্তু ইহঁতৰ নিজৰ মানে ৰেচপেক্ট আছে নিজৰ চেল্ফ ৰেচপেক্ট আছে প্ৰাইড আছে দে উড নেভাৰ একচেপ্ট এনিথিং আনলেছ আই প্ৰিটেণ্ডেড আই ৱাজ ইণ্টাৰেষ্টেড ইন দেয়াৰ ৱেয়াৰ্ছ তেওঁলোকে এই কাশ্মীৰ বেপাৰী ইহঁতে মানে এনেই কেতিয়াও বেলেগৰ পৰা একো নলয় যেতিয়ালৈকে আমি ইহঁতৰ পৰা কিবা কিনিলেহে তেতিয়াহে চাগে ইহঁতে অলপ মানে কি কিবা যদি কিবা দিয়া হয় চাগে ল'ব পাৰে কিন্তু এনে একো নিবিকাকৈ ইহঁতে একোৱে আনৰ পৰা নলয় আৰু চ' আই হেড টু মেক দ্য অফাৰ অফ দ্য ফুড লুকড আনপ্লেণ্ড চ' মই ইহঁতক মানে খাদ্য যোনটো দিব বিচাৰিছিলোঁ আৰু চ' এইটো মই এনেকুৱাকৈ কৰিবলগীয়া হ'ল প্লেনিংটো যে মানে কি কোনো প্ৰপাৰ প্লেনিং নকৰাকৈ আৰু যাতে মানে ইহঁতক এনেকুৱা নালাগে যে মই খাব দিব গৈ মানে ইহঁতক জাষ্ট খালি মাতিছিলোঁ আৰু তো সেইটো কাৰণে মই ইহঁতৰ লগত এনেকুৱা অলপ আলোচনা এইবিলাক কৰি ল'লোঁ আৰু চ' এইখিনিয়ে আজি মই তোমালোকক বুজালোঁ আৰু থেংক ইউ